গুৱাহাটীৰ পথ মানচিত্ৰত নতুন সংযোজন। এই সেতুখন যিহেতু শ্ৰদ্ধাঞ্জলি কাননৰ সন্মুখত নিৰ্মাণ হৈ উঠিছে, এই সেতুখনৰ নামো আমি শ্ৰদ্ধাঞ্জলি সেতু বুলিয়ে আমি নামাকৰণ কৰিছোঁ আৰু সেই ধৰণে এই সেতুখন মহাপঞ্চমী তিথিৰ দিনাখন গুৱাহাটীবাসী ৰাইজৰ বাবে মুকলি কৰি দিয়া কথা দিছিল মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ কথা মতে কাম মুকলি হল উত্তৰ পূবৰ দ্বিতীয় সৰ্ববৃহৎ উড়ন সেতু। নিৰ্ধাৰিত সময়ৰ 11 মাহ পূৰ্বেই ৰাইজৰ বাবে মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে জুৰুদৰ শ্ৰদ্ধাঞ্জলি উড়ন সেতু। 316 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা দ্বিতীয় সৰ্ববৃহৎ সেতুখন নিৰ্মাণ হ'বলৈ সময় লাগিল মাত্ৰ 19 মাহ। 2.28 কিলোমিটাৰ দৈৰ্ঘ্যৰ সেতুখন ৰাইজৰ বাবে মুকলি হোৱাত দূৰ হ'ব আৰ জি বৰুৱা ৰোডৰ যানজঁটৰ সমস্যা। উড়ন সেতুৰ ওপৰেৰে 3খনকৈ গাড়ীৰ লগতে তলেৰে দুয়োফালে যাব পাৰিব 4খন গাড়ী। নৱনিৰ্মিত উড়ন সেতু মুকলিৰ পাছতেই আৰ জি বৰুৱা ৰোড হৈ পৰিল 7-লেনযুক্ত পথ। নৱনিৰ্মিত জুৰুদৰ শ্ৰদ্ধাঞ্জলি উড়ন সেতুৱে অনাগত 20 বছৰলৈ দূৰ কৰিব যানজঁটৰ সমস্যা। সমস্ত আৰ জি বৰুৱা ৰোডটো ট্ৰেফিকৰ জামৰ পৰা অন্ততঃ অহা 20 বছৰলৈ মুক্ত হ'ব পাৰিব। উল্লেখ্য যে শতাধিক চিত্ৰশিল্পীৰ মাহজোৰা প্ৰচেষ্টাৰ ফলত ইতিমধ্যে অনন্য ৰূপত সজাই পৰাই তোলা হ'ল শ্ৰদ্ধাঞ্জলি উড়ন সেতু। অসমৰ লগতে উত্তৰ পূবৰ কৃষ্টি সংস্কৃতি আৰু প্ৰকৃতিৰ অন্যতম সম্পদসমূহকো তুলি ধৰা হৈছে শ্ৰদ্ধাঞ্জলি উড়ন সেতুত। মুকলিৰ পাছতেই গুৱাহাটীৰ সৌন্দৰ্যৰ দিশটোতো অন্যতম হিচাপে বিবেচিত হৈছে শ্ৰদ্ধাঞ্জলি উড়ন সেতু। News18 Assam North Eastত। গুৱাহাটীৰ পথ মানচিত্ৰত নতুন সংযোজন। এই সেতুখন যিহেতু শ্ৰদ্ধাঞ্জলি কাননৰ সন্মুখত নিৰ্মাণ হৈ উঠিছে, এই সেতুখনৰ নামো আমি শ্ৰদ্ধাঞ্জলি সেতু বুলিয়ে আমি নামাকৰণ কৰিছোঁ আৰু সেই ধৰণে এই সেতুখন মহাপঞ্চমী তিথিৰ দিনাখন গুৱাহাটীবাসী ৰাইজৰ বাবে মুকলি কৰি দিয়া কথা দিছিল মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ কথা মতেই কাম মুকলি হল উত্তৰ পূবৰ দ্বিতীয় সৰ্ববৃহৎ উড়ন সেতু। নিৰ্ধাৰিত সময়ৰ 11 মাহ পূৰ্বেই ৰাইজৰ বাবে মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে জুৰুদৰ শ্ৰদ্ধাঞ্জলি উড়ন সেতু। 316 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা দ্বিতীয় সৰ্ববৃহৎ সেতুখন নিৰ্মাণ হ'বলৈ সময় লাগিল মাত্ৰ 19 মাহ। 2.28 কিলোমিটাৰ দৈৰ্ঘ্যৰ সেতুখন ৰাইজৰ বাবে মুকলি হোৱাত দূৰ হ'ব আৰ জি বৰুৱা ৰোডৰ যানজঁটৰ সমস্যা। উড়ন সেতুৰ ওপৰেৰে 3খনকৈ গাড়ীৰ লগতে তলেৰে দুয়োফালে যাব পাৰিব 4খন গাড়ী। নৱনিৰ্মিত উড়ন সেতু মুকলিৰ পাছতেই আৰ জি বৰুৱা ৰোড হৈ পৰিল 7-লেনযুক্ত পথ। নৱনিৰ্মিত জুৰুদৰ শ্ৰদ্ধাঞ্জলি উড়ন সেতুৱে অনাগত 20 বছৰলৈ দূৰ কৰিব যানজঁটৰ সমস্যা। সমস্ত আৰ জি বৰুৱা ৰোডটো ট্ৰেফিকৰ জামৰ পৰা অন্ততঃ অহা 20 বছৰলৈ মুক্ত হ'ব পাৰিব। উল্লেখ্য যে শতাধিক চিত্ৰশিল্পীৰ মাহজোৰা প্ৰচেষ্টাৰ ফলত ইতিমধ্যে অনন্য ৰূপত সজাই পৰাই তোলা হ'ল শ্ৰদ্ধাঞ্জলি উড়ন সেতু। অসমৰ লগতে উত্তৰ পূবৰ কৃষ্টি সংস্কৃতি আৰু প্ৰকৃতিৰ অন্যতম সম্পদসমূহকো তুলি ধৰা হৈছে শ্ৰদ্ধাঞ্জলি উড়ন সেতুত। মুকলিৰ পাছতেই
গুৱাহাটীৰ সৌন্দৰ্যৰ দিশটোতো অন্যতম হিচাপে বিবেচিত হৈছে শ্ৰদ্ধাঞ্জলি উৰণ সেতু। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।